দিল্লিৰ তেজস্বিনীৰ সপোনৰ স্বৰ্ণ খেলো ইন্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ সন্মান ৰাখিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ে অসমৰ একমাত্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বেডমিণ্টন দলৰ সুন্দৰ আৰম্ভণি অন্য ৰাজ্যৰ বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰি কে.আই. ইউজিত জিলিকিছে অসমৰ প্ৰতিভাৱান খেলুৱৈ স্বৰ্ণজয়ৰ সপোন লৈ গুৱাহাটীলৈ অহা তেজস্বিনীৰ সপোন পূৰণ হল গুৱাহাটী অসমত ক্ৰীড়াৰ পৰিৱেশ লাহে লাহে উন্নত হলেও অসমতেই অনুষ্ঠিত হোৱা খেলো ইন্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ কেৱল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা সজনীয়া পুৰুষৰ বেডমিণ্টন দলেহে সৰ্বভাৰতীয় মেগা প্ৰতিযোগিতাখনত অংশ লোৱাৰ যোগ্যতা অৰ্জন কৰিলে আজিৰে পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সজনীয়া দলটোৱে প্ৰতিযোগিতাখনত অভিযান আৰম্ভ কৰিছে দলটোৰ তিনিগৰাকী খেলুৱৈয়ে একক শাখাত প্ৰি-কোৱাৰ্টাৰত ইতিমধ্যে জয়লাভ কৰিছে আৰু কিছুদূৰ আগুৱাব পাৰিলেই কোৱাৰ্টাৰ ফাইনেল খেলিব অসমৰ একমাত্ৰ দলটোৱে ডিব্ৰুগড় ইউনিভাৰ্চিটি বা খেলো ইন্ডিয়া এবাৰ পাৰ্টিসিপেট কৰিব আহিছো 2023 এটো 24 ইয়াৰত হৈছে সেন্টাৰ অফ এক্সিলেন্সত আমিনগাঁও নতুন স্টেডিয়াম বনাইছে তাতে খেলি বহুত ভাল লাগিছে আমি ছজনীয়া টিম ছটা লৰা আছে আমাৰ টিমত অসমৰ বিশ্ববিদ্যালয়ৰ খেলুৱৈ নাথাকিলেও প্ৰতিযোগিতাখনত অন্য ৰাজ্যৰ বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰি জিলিকিছে অসমৰ বহুকেইগৰাকী প্ৰতিভাৱান খেলুৱৈ টেনিছত যাদৱপুৰ বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰিছে গুৱাহাটীৰ এইগৰাকী ইভাৰা সাহে আৰু এইগৰাকী যোৰহাটৰ সাক্ষী বৰুৱাই প্ৰতিনিধিত্ব কৰিছে উৰিষ্যাৰ কে.আই.টি প্ৰতিষ্ঠানক মই যাদৱপুৰ ইউনিভাৰ্চিটি যোনটো কলকাতাত আছে হেতু ৰিপ্ৰেজেন্ট কৰিছে Two years masters kori asu masters in political science with international relations tumare ene kiman ranking ase niki junior ranking more women's category khelu aita kheli asu moi currently 203 ho ranking orissa te tate training koru moyo ene Jorhator pra tumi origin koisu hoy mo ghor Jorhator hoy Jorhatot asu thaku moi kintu moi tate pohibole goisilu engineering koru moi tate ane ki ki khelisa tumi ane state or pura ki khelisa state or pura moi youth olympics khelisilu last dubosor agot khelisilu he youth olympics khelisu aru state ok represent korisu moi dubai represent korisu national games ot এও হৈছে তিনিচুকীয়াৰ জিয়ৰী মমিন দাস মমিনে ৰবীন্দ্ৰনাথ টেগৰ বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰি দুৰ্দান্ত প্ৰদৰ্শন কৰিছে মহিলা হকী সাংবাদিকৰ আগত অসমৰ বিশ্ববিদ্যালয়ৰ ক্ৰীড়াৰ পৰিৱেশৰ কথা কৈ আক্ষেপ প্ৰকাশ কৰিলে খেলুৱৈ গৰাকীয়ে ইয়াৰ পৰা ইমান সুবিধা মই নাপালো যিমানখিনি আমি পাব লাগে মানে আপোনাৰ খেলাৰ ক্ষেত্ৰত হকীৰ ইমান আমাৰ হোৱা নাই এতিয়ালৈকে যিমানখিনি আমাৰ এষ্ট্ৰটা পতিয়া গুৱাহাটীৰ আছে আৰু अपन কোকৰাজাৰ আছে যদি আৰু এখন দুখন আপোনাৰ ষ্টাৰ্টআপ যদি বনি যায় তাৰ প্লেয়াৰ্ছ আৰু ওলাব আপোনাৰ এইগৰাকী দিল্লী বিশ্ববিদ্যালয়ৰ সুতাৰ তেজস্বিনীৰ সফলতাৰ কাহিনীয়ে সুকিয়া স্বৰ্ণজয়ৰ সপোন লৈ গুৱাহাটীলৈ অহা আন্তৰাষ্ট্ৰীয় সুতাৰ তেজস্বিনীৰ সপোন অনায়াসে পূৰণ হল 25 মিটাৰ পিষ্টল শ্বুটিঙত তেজস্বিনীয়ে আজুৰি আনিলে স্বৰ্ণ পদক পদক নিশ্চিত হোৱাৰ পিছতে পিতৃক ধন্যবাদ দিবলৈ নাপাহৰিলে তেজস্বিনী बहुत अच्छा लगा बहुत ज़्यादा अच्छा लगा पिछली बार मेरा खेलो इंडिया यूथ गेम्स में सिल्वर मेडल था इस बार मेरा गोल्ड है आई एम वेरी हैप्पी तेजस्विनीয়ে ইয়াৰ পূৰ্বে वर्ल्ड चैम्पियनशिप और एशियन चैम्पियनशिपতো পদক জয়েৰে গৌৰৱান্বিত কৰিছিল ভাৰতক আমিও ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দলটোৰ লগতে প্ৰতিগৰাকী খেলুৱৈলৈ জনাইছো অলেখ শুভেচ্ছা ব্যুৰ ৰিপৰ্ট DY365